প্ৰিয় বন্ধু, যিজন ব্যক্তিৰ বিষয়ে অৱগত কৰিব খুজিছোঁ, এই ব্যক্তিজন যদি সেই সময়ত অসমত নহ'ল হয়, তেন্তে আজি অসম পাকিস্তানৰ এটা অংশ হ'ল হয়। কিন্তু কোন এই অসমীয়া ব্যক্তি যাৰ ভয়ত সেই সময়ত বিভাজনকাৰী জিন্নাও চিন্তিত হৈ উঠিছে? প্ৰিয় বন্ধু, অৱগত কৰিব খুজিছোঁ অসম আৰু অসমীয়াৰ গৌৰৱ লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিষয়ে, যাৰ বাবেই হয়তো আজিৰ অসম ভাৰতৰ এটা অংশ। পিছে ইমান অৱদানৰ পাছতো আমি এই ব্যক্তিজনৰ বিষয়ে জানো তেনেই নগৈ, দুৰ্ভাগ্যজনক নহয়নে? তেওঁৰ জন্ম 1890 চনত পিতৃ বুধেশ্বৰ আৰু মাতৃ প্ৰাণেশ্বৰীৰ গৰ্ভত। আচলতে দুখ আৰু সংগ্ৰামৰ সৈতে তেওঁৰ চিনাকি আৰম্ভণিৰ পৰাই হয়, যেতিয়া 12 বছৰ বয়সত মৃত্যু হয় তেওঁৰ মাতৃৰ। কিন্তু তথাপিও সম্বন্ধীয় মানুহৰ তত্ত্বাৱধানতেই তেওঁ শিক্ষা অব্যাহত ৰাখে আৰু হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ হোৱাৰ পাছত কলকাতাৰ পৰা BA আৰু 1914 চনত MA পৰীক্ষাত উত্তীৰ্ণ হৈ সামৰে 3 বছৰীয়া আইনৰ শিক্ষা। প্ৰিয় বন্ধু, ইয়ালৈকে হয়তো গোপীনাথৰ জীৱন প্ৰায় সাধাৰণ, কিন্তু যি গোপীনাথক অসাধাৰণ হিচাপে গঢ়ি তোলে সেয়া আৰম্ভ হয় ইয়াৰ পাছত। সেয়া সময় আছিল 1921 চন, দেশত আৰম্ভ হয় স্বাধীনতাৰ ক্ৰান্তি আৰু এই স্বাধীনতাৰ বতাহ যাকে জোকাৰি যায় গোপীনাথকো। সেই সময়ৰ কংগ্ৰেছত যোগদান কৰি গোপীনাথ হৈ পৰে আন্দোলনৰ এজন সক্ৰিয় অংশগ্ৰহণকাৰী। ইয়াৰ মাজতে কিছু সময়ৰ বাবে তেওঁ ওকালতিতো যোগদান কৰে। 1935 চন গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টৰ বাবে বেলেগ বেলেগ ৰাজনৈতিক দলবোৰে নিৰ্বাচনত অংশ লৈ চৰকাৰ গঠন কৰাৰ অধিকাৰ পায় আৰু নিৰ্বাচনত অংশগ্ৰহণ কৰি 1936 চনত সংখ্যাগরিষ্ঠতাৰে নিৰ্বাচনত জয়ীও হয়। কিন্তু মুছলিম লীগ আৰু ইংৰাজৰ ষড়যন্ত্ৰৰ বাবে গৰিষ্ঠভাৱে জয়ী হোৱাৰ পাছত গোপীনাথ বহিবলগীয়া হয় বিৰোধীৰ স্থানত আৰু মহম্মদ সাদুল্লাহ এই সময়ত মুখ্যমন্ত্ৰী হয়। অৱশ্যে দুৰ্বল নীতিৰ বাবে 2 বছৰৰ ভিতৰতে পতন হয় ই সাদুল্লা চৰকাৰ আৰু স্থাপন হয় গোপীনাথ বৰদলৈৰ নেতৃত্বত এক শক্তিশালী কেবিনেট। চৰকাৰ গঠন কৰিয়েই সেই সময়ত সমস্যাৰে জৰ্জৰিত অসমত বৰদলৈ আৰম্ভ কৰে আদালতৰ পৰা বিশ্ববিদ্যালয় স্থাপনৰ প্ৰয়াস। এই ক্ষেত্ৰত বহু পৰিমাণে তেওঁ সফলো হয়, কিন্তু 1939 চনত তেওঁ নিজৰ পদৰ পৰা দিবলগীয়া হয় ইস্তফা। ইয়াৰ কাৰণ আছিল প্ৰথম বিশ্বযুদ্ধত ইংৰাজসকলে ভাৰতীয়সকলক ব্যৱহাৰ কৰাৰ বিৰুদ্ধে প্ৰতিবাদ, আৰু এই কৰ্মৰ প্ৰতিবাদ হিচাপেই ভাৰতৰ বহু নেতাৰ দৰে গোপীনাথ বৰদলৈও নিজৰ পদবী ত্যাগ কৰে। এই সময়তে পুনৰ সুবিধাবাদী মহম্মদ সাদুল্লাহ ইংৰাজৰ সহায়ত মুখ্যমন্ত্ৰী হয়। পুনৰ মুখ্যমন্ত্ৰী হোৱাৰ পাছত সাদুল্লাৰ পৰিকল্পনা পূৰ্বতকৈ অধিক ভয়ংকৰ হৈ উঠিব ধৰিছিল। মুখ্যমন্ত্ৰী হৈ প্ৰথমেই গোপীনাথক জেলত আবদ্ধ কৰে সাদুল্লাই, আৰু ইয়াৰ পাছত বংগৰ সীমাৰে পাকিস্তানী সমৰ্থকক অসমলৈ আনি ইংৰাজৰ সহায়ত অসমক পূব বংগৰ সৈতে লগ লগাই পাকিস্তানৰ অংশ কৰিব বিচাৰিছিল সাদুল্লাই। আৰু এই সময়তে আহি পৰে গোপীনাথ বৰদলৈ আৰু তেওঁৰ অভূতপূৰ্ব ৰাজনৈতিক দক্ষতা। আৰু ক'ব পাৰি যে গোপীনাথ বৰদলৈৰ ৰাজনৈতিক দক্ষতাৰ বাবেই যি কোনো দেখা নাছিল সেয়া হয়তো গোপীনাথে দেখিছিল, আৰু এইবাবেই 1944 চনত তেওঁ জেলৰ পৰা ওলাই অসমক বংগৰ পৰা আঁতৰাই নিজৰ চিনাকি দিবলৈ চেষ্টা কৰে গোপীনাথে। 1946 চনত পুনৰ গৰিষ্ঠভাৱে জয়ী হৈ শক্তিশালী কেবিনেটৰ জৰিয়তে অসমৰ স্বাৰ্থক আৰু সুৰক্ষিত কৰাৰ বাবে প্ৰয়াস কৰে গোপীনাথ বৰদলৈ। কিন্তু তেতিয়াও ইংৰাজৰ অসমক বংগৰ সতে লৈ যোৱাৰ প্ৰয়াস অব্যাহত ৰাখিছিল ইংৰাজসকল। ইয়াৰ বিৰুদ্ধে কমিছনৰ আগত সাহসেৰে থিয় হয় গোপীনাথ বৰদলৈ আৰু এই কৰ্মৰ বিৰোধিতা কৰে। ইয়াৰ প্ৰভাৱ ইমানলৈকে পৰে যে সেই সময়ত জিন্না আহি অসমত উপস্থিত হ'বলগীয়া হয় আৰু অসমক পাকিস্তানৰ সৈতে লগ লগোৱাৰ বাবে বৰদলৈ ধমকিও দিবলৈ আৰম্ভ কৰে। কিন্তু এই ধমকিলৈ কোনো ভ্ৰূক্ষেপ নকৰি গোপীনাথ বৰদলৈ নিৰ্ভয়ে নিজৰ দক্ষতাৰে অসমক সুশৃংখলভাৱে আগুৱাই লৈ যোৱাৰ প্ৰয়াস কৰে। সময় আহি পৰে 1947 চনৰ মাউণ্ট বেটেনৰ সময়ত, যেতিয়া ভাৰত বিভাজনৰ বাবে আগবাঢ়ে, তেতিয়াও জিন্নাই অসমক পাকিস্তানৰ সৈতে সংযোগ কৰাৰ প্ৰয়াস কৰিছিল। কিন্তু সেই সময়ত গোপীনাথ বৰদলৈ জিন্নাৰ বিৰুদ্ধে গুজৰি উঠিছিল আৰু কৈছিল যে জিন্নাই চন্দ্ৰকো মাটিলৈ অনাৰ সপোন দেখিব পাৰে।
কিন্তু কোনোপধ্যে অসমক ভাৰতৰ পৰা বেলেগ কৰি পাকিস্তানৰ অংশ কৰিব নোৱাৰে। প্ৰিয় বন্ধু, কেৱল অসমক ভাৰতৰ অংশ কৰাতেই নহয়, সেই সময়ৰ বিশৃংখলতাৰ মাজতো অসমত শিক্ষাৰ পৰা আৰম্ভ কৰি অন্যান্য গুৰুত্বপূৰ্ণ দিশসমূহৰ ভেটি স্থাপন কৰাটো গোপীনাথ বৰদলৈৰ প্ৰয়াস অপৰিসীম। কিন্তু দুৰ্ভাগ্যৰ কথাটো হ'ল যে এনেধৰণৰ মহান অসমীয়া বিশ্বজয়ী প্ৰেৰণাবোৰৰ বিষয়ে আমাৰ জ্ঞান তেনেই শূন্য। প্ৰিয় বন্ধু, এয়াই হয়তো সময় অৱগত হোৱাৰ এনে 100 বিশ্বজয়ী অসমীয়া প্ৰেৰণাৰ বিষয়ে। এটি মুক্ত মনৰ সৈতে নিস্বাৰ্থ দেশপ্ৰেমৰ ক্ষণবোৰলৈ শুভকামনাৰে ধন্যবাদ।